নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত, য'ত আপোনালোকক অসমৰ কলা আৰু সংস্কৃতিৰ ওপৰত টোটেল 20টাকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আজি দেখুৱাম ভিডিঅ'টোত। তাক ভিডিঅ'টো ফাৰ্ষ্ট অফ অল আৰম্ভ কৰি লৈছোঁ আপোনালোকৰ মাজত। তো প্ৰথম প্ৰশ্নটো আহিছে যে হুইজ দ্য ফাৰ্ষ্ট এছামিজ ৱমেন টু বি এৱাৰ্ডেড বাই দ্য সংগীত নাটক একাডেমি। তো প্ৰথম কোনজনী কোনগৰাকী অসমীয়া মহিলা আছিল যাক নেকি সংগীত নাটক একাডেমি হিচাপে পুৰস্কৃত কৰা আছিল? তো ইয়াত চাৰিটা অপশ্যন আছে, তাৰ ভিতৰত চি নম্বৰ অপশ্যনটো যিটো আছে প্ৰতিমা মান্দে বৰুৱা, ৰিচেণ্টলি তেওঁৰ ঢুকাইছে। তাৰপিছত নেক্সট 2 নম্বৰ প্ৰশ্নটো আহিছিল, হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট ফিল্ম ৱেৰ ভূপেন হাজৰিকা সিং হেজ প্লেবেক ছিংগাৰ। তো অসমৰ কোনখন ফিল্ম আছিল য'ত নেকি ভূপেন হাজৰিকাদেৱে প্ৰথম প্লেবেক ছিংগাৰ হিচাপে গান গাইছিল? তো ইয়াৰ চি নম্বৰ এনচাৰটো হ'ব ইন্দ্ৰমালতী। 3, য'ত ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই জানু বৰুৱা। তো কোনখন জানু বৰুৱাৰ দ্বাৰা প্ৰথম ফিল্ম আছিল যিখন নেকি ডাইৰেক্ট কৰিছিল জানু বৰুৱাই? তো ইয়াৰে চি নম্বৰটো এনচাৰ হ'ব অপৰূপা। 4 নম্বৰ প্ৰশ্নটো আহিছোঁ, ইয়াত দিয়া আছে যে ফাৰ্ষ্ট মডাৰ্ণ এছামিজ থিয়েটাৰ হল বন থিয়েটাৰ ইষ্টাব্লিছ এট তেজপুৰ ইন দ্য ইয়াৰ। তো কোনটো বছৰত বন থিয়েটাৰ নামৰ মডাৰ্ণ থিয়েটাৰ হলটো তেজপুৰত নিৰ্মাণ কৰা হৈছিল? তো ইয়াত চনটো দিছে, ইয়াৰ চি নম্বৰ এনচাৰটো হ'ব য'ত থাকিব 1906 চনত। 5 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, 5 নম্বৰ প্ৰশ্নটো দিয়া আছে আপোনালোকৰ, হুইজ অলছো নোন এজ দ্য ফাদাৰ অফ মোবাইল থিয়েটাৰ অফ আছাম। তো কোনগৰাকী ব্যক্তিক অসমৰ মোবাইল থিয়েটাৰ, তো মোবাইল থিয়েটাৰৰ পিতাক অৰ্থাৎ পিতৃ বা বাবু হিচাপে জনা যায়? ইয়াৰ 2 নম্বৰটো এনচাৰ হ'ব যিটো আছুত লহকৰ। তাৰপিছত 6 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, য'ত দিহা আছে ইন হুইচ ইয়াৰ অ' মোৰ আপোনাৰ দেশ ৱাজ অফিচিয়েলি এডপ্টেড এজ আছামিজ ষ্টেট ষ্ট্ৰং। তো অসমৰ যিটো নেকি জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ, সেইটো কোনটো অফিচিয়েলি এডপ্টেড কৰা হৈছিল চনটো সুধিছে। ইয়াৰ 1 নম্বৰটো এনচাৰ হ'ব য'ত আছে 1927 চনত। তো মন কৰিব, 1927 চনত আমাৰ যিটো অ' মোৰ আপোনাৰ দেশ, সেইটো আমাৰ জাতীয় সংগীত হিচাপে বিবেচনা কৰিছিল অফিচিয়েলি। 7 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, য'ত লিখা আছে দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জ্যোতি জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়াৰ। তো কোনটো চনত জয়মতী নামৰ যিখন নেকি অসমীয়া ফিল্ম আছিল জ্যোতিপ্ৰসাদ আগৰৱালৰ দ্বাৰা ডাইৰেক্ট কৰা, কোনটো চনত ৰিলিজ কৰা আছিল? 2 নম্বৰ এনচাৰ হ'ব 1935 চনত। 8 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, য'ত লিখা আছে ইন হুইচ ইয়াৰ এছামিজ ফিল্ম হালধীয়া চৰাই বন্ধান খাই, কোন ফিল্মখনে যে চিলভাৰ আৰু ব্ৰঞ্জ লিপাৰ এৱাৰ্ডটো উইনিং কৰিছিল ক'ত? ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত। তো ইয়াৰ চনটো দিছে 1988 চনত। তো 1988 চনত হালধীয়া চৰাই বন্ধান খাই নামৰ ফিল্মখনে চিলভাৰ আৰু ব্ৰঞ্জ লিপাৰ এৱাৰ্ডটো উইন কৰিছিল। আমি আহিম 9 নম্বৰ প্ৰশ্নটোলৈ। 9 নম্বৰত দিয়া আছে যে শংকৰদেৱ হেজ ইষ্টাব্লিছ দ্য ফাৰ্ষ্ট নামঘৰ এট। তো কোন স্থানত শংকৰদেৱে প্ৰথম নামঘৰ নিৰ্মাণ কৰিছিল বুলি সুধিছে? ইয়াৰ এনচাৰটো হ'ব চি বৰদোৱা। 10 নম্বৰ প্ৰশ্নটো হ'ব, সুধিছে যে এছামিজ চিনেমা ইণ্ডাষ্ট্ৰী ইজ অলছ' নোন এজ। তো আমাৰ সকলো অসম ইণ্ডাষ্ট্ৰীবিলাকৰ এটা বেলেগ বেলেগ নামেৰে জনা যায়, যেনেধৰণৰ ইংলিছ ফিল্মবিলাক হলিউড বা যিখিনি তামিল আছে তেওঁলোকৰ টলিউড। তো জলিউড হিচাপে আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীটোক জনা যায়। 11 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, য'ত লিখা আছে হুইজ অলছ' নোন এজ কালাগুৰু অফ আছাম। তো অসমৰ কলাগুৰু হিচাপে কোনগৰাকী ব্যক্তিক জনা যায়? আপোনালোকে সকলোৱে গম পায়, বিষ্ণুপ্ৰসাদ ৰাভা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। তাৰপিছত দিয়া আছে 12 নম্বৰ প্ৰশ্নটো, দ্য ষ্টেট এন্থাম অফ অমুৰ আপোনাৰ দেশ ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন দ্য মেগাজিন নেম। তো কোনখন মেগাজিন আছিল য'ত নেকি অমুৰ আপোনাৰ দেশ আমাৰ যিটো জাতীয় সংগীত সেইটো পাব্লিছ কৰা আছিল? 1 নম্বৰ এনচাৰটো হ'ব বাহি। তো বাহি নাম্বাৰ এখন কি আছিল যে মেগাজিন আছিল য'ত নেকি অমুৰ আপোনাৰ দেশটো প্ৰথম পাব্লিছ কৰা হৈছিল? 13 নম্বৰত লৈ আহিছোঁ, যদি আছে ছেকেণ্ড ফিল্ম ডাইৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা ইজ। তো কোনখন নেকি ফিল্ম আছিল যিখন নেকি জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছেকেণ্ড ফিল্ম হিচাপে জনা যায়, অৰ্থাৎ ছেকেণ্ড ফিল্ম ডাইৰেক্ট কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাই? সেইখন আছিল ইন্দ্ৰমালতী। জয়মতীৰ পিছতেই ইন্দ্ৰমালতী ডাইৰেক্ট কৰিছিল যিখন নেকি ফিল্মত ভূপেন হাজৰিকাই প্লেবেক ছিংগাৰ হিচাপে কাম কৰিছিল। তাৰপিছত 14 নম্বৰটোলৈ আহিছোঁ, য'ত আছে ফাৰ্ষ্ট এছামিজ পাৰ্চন হুইজ এৱাৰ্ডেড দ্য দাদা চাহেব ফালাক এৱাৰ্ড। তো কোনগৰাকী ব্যক্তিক দাদা চাহেব ফালাক এৱাৰ্ড হিচাপে পুৰস্কৃত কৰিছিল? সেইজন হৈছে ডক্টৰ ভূপেন হাজৰিকা, 1 নম্বৰ এনচাৰটো। নেক্সট 15 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, য'ত আছে হুইচ লেংগুৱেজ ইজ ইউজ বাই শংকৰদেৱ টু ৰিটেন বৰগীত। তো বৰগীতবিলাক লিখাৰ বাবে শংকৰদেৱে কোনটো ভাষা ব্যৱহাৰ কৰিছিল বুলি হৈছে? ইয়াৰ এনচাৰটো হ'ব ডি, যদি বৰজালী। তো বৰজালীটো একচুৱেলি এছামিজ আৰু সংস্কৃতৰ মিশ্ৰণ হয়, আমি আগতে পঢ়িছিলোঁ কিজানি। 16 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, যদি আছে ছেকেণ্ড আছামিজ ফিল্ম আফটাৰ হালধীয়া চৰাই বন্ধান। 16 নম্বৰ প্ৰশ্নটো হৈছে, দ্য ছেকেণ্ড আছামিজ ফিল্ম আফটাৰ হালধীয়া চৰাই বন্ধান খাই টু উইন বেষ্ট ফিউচাৰ ফিল্ম স্বৰ্ণ কমল এৱাৰ্ড। তো কোনখন ফিল্ম আছিল যিখন নেকি হালধীয়া চৰাই বন্ধান খাইৰ পিছত উইন কৰিছিল স্বৰ্ণ কমল এৱাৰ্ড? তো এইখন বেষ্ট ফিউচাৰ ফিল্ম হিচাপত। তো ইয়াৰ এনচাৰটো হ'ব ভিলেজ ৰকষ্টাৰ, যিটো নেকি ৰীমা দাসে ডাইৰেক্ট কৰিছিল, আপোনালোকে গম পায় ৰিচেণ্টলি ৰিলিজ হৈছিল। 17 নম্বৰটো হ'ব, হুইচ ওৱান ৱাজ দ্য ফাৰ্ষ্ট এছামিজ ফিল্ম টু ওৱান ওৱান প্ৰেচিডেণ্ট চিলভাৰ মেডেল ফৰ বেষ্ট ফিউচাৰ ফিল্ম হিচাপত? তো ইয়াৰে সুধিছে কোনখন অসমীয়া ফিল্ম আছিল যিটো নেকি প্ৰেচিডেণ্ট চিলভাৰ মেডেল উইন কৰিছিল বেষ্ট ফিউচাৰ ফিল্ম হিচাপত? তো এনচাৰটো হ'ব ডি, ৰঙা পুলিচ। আপুনি গম পায় মেক্সিমাম ল'ৰা ছোৱালীয়ে। 18 নম্বৰ প্ৰশ্নটো আহিছোঁ, য'ত ফাৰ্ষ্ট এছামিজ
তো 18 নম্বৰ প্ৰশ্নটো সুধিছে দ্য ফাৰ্ষ্ট এছামিজ টু উইন নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট এক্ট্ৰেছ, তো কোনগৰাকী এক্ট্ৰেছ আছিল যাক নেকি নেশ্যনেল এৱাৰ্ডত এৱাৰ্ড পাইছিল, তো সেইগৰাকী হৈছে মলয়া গোস্বামী, বি নম্বৰ। আপোনালোকে মলয়া গোস্বামী হয়তো চিনি পায় মেক্সিমাম। 19 নম্বৰটো সুধিছে হুইচ অফ দ্য ফলোয়িং ছিংগাৰ ইজ পপুলাৰলি নোন এজ বিহু কিং অফ আসাম, তো অসমৰ বিহুৰ কিং হিচাপে কোনগৰাকী ব্যক্তিক জনা যায় বুলি সুধিছে। ইয়াৰ হৈছে বি নম্বৰ খগেন মহন্ত, তো খগেন মহন্ত আপোনালোকে সকলোৱে গম পায় অংগ্ৰা মহন্তৰ দেউতাক। 20 নম্বৰ লাষ্ট প্ৰশ্নটো, ইয়াৰ পিছত এটা নোটিছ আছে আপোনালোকে সকলোৱে কৈ দিম। তো ফাৰ্ষ্ট 20 নম্বৰ প্ৰশ্নটো লৈছে যে ফিল্ম হালধীয়া চৰাই বন্ধান খাই ৱাজ ডাইৰেক্টেড বাই, তো কোনগৰাকী ব্যক্তিৰ দ্বাৰা হালধীয়া চৰাই বন্ধান খাই নামৰ ফিল্মখন অসমীয়া ফিল্মখন ডাইৰেক্ট কৰিছিল, তো এনচাৰটো হ'ব বি জাহ্নৱী বৰুৱাৰ দ্বাৰা। তো আপোনালোকে এইকেইদিন বন্ধত ঘৰত কি কি নকৰা কাম কৰিলে তাৰ বিষয়ে তলত কমেণ্ট কৰিব, আৰু ভিডিঅ'টো লাইক কৰিছে কমেণ্ট কৰিব, আৰু লগতে তলত ডেফিনেটলি কমেণ্ট কৰিব যে এই বন্ধকেইদিন আপোনালোকে নতুন কি কাম কৰিলে। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।